মই মুৰ্শনা আকৌ এবাৰ ৱেলকাম জনালোঁ মুৰ্শনা ক্ৰিয়েশ্যনলৈ। আজি এটা বহুত ডাঙৰ দিন, তাকে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু ভিডিঅ' এটা কৰি থৈ দিওঁ যাতে মোৰো কেতিয়াবা চাব পাৰিম। আহকচোন তেনেহ'লে, কিনো গৈ থাকোঁতে কৈ কৈ গৈ থাকিম, চাই থাকিব, গম পাই যাব। এইখন আমাৰ ৰাইডুঙীয়া, এইখিনি বৰ ৰাইডুঙীয়া বুলি কয়। এতিয়া এখনে রাইডুঙিয়া সেন্টিকেট, এটা ঢিং রোডত উঠিলো, এপিনে দিয়ে বরদুয়ালেকো আহে বরদুয়া থানলৈ। বৰদুৱা কলেজত মোক ফেশ্বন ডিজাইনাৰ হিচাপে ক্লাছ কৰিবলৈ মাতিছে, তাকে আহি আছোঁ। দেখাম বাৰু কলেজখন, ভিতৰত দেখুৱাব নোৱাৰিম, ক্লাছ কৰাৰ সময়ত চাগে ক'তনো দেখুৱাব দিব, সেইটো উচিতো নহয় বাৰু। তাকে আহি আছোঁ। আৰু বেছি দূৰ নাই, এই ৰাস্তাটোৰ পিনে দিয়ে বৰদুৱা থানলৈ যায়, এইখন তাৰ গেটেই হয়। এইখনে কলেজখন, পাই গ'লোহি, আকৌ লগ পাই আছোঁ। আহিলোঁ ক্লাছ কৰি মেলি, ভালেই লাগিলে। হাঁ, এতিয়া ঘৰলৈ যাওঁগৈ, তাকে ওলাইছোঁ। পালোহি ঘৰ। এতিয়া সদায় কোৱাৰ দৰে যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, লগতে যোনসকল মোৰ চেনেলত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আশীৰ্বাদ কৰিব যাতে জীৱনত আগুৱাই যাব পাৰোঁ।